বডি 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 তই কিনাইছোনি বাৰু কিনাইছোনি তই হেৰি নহয় হেৰি ভালে আছে ন? হে ভালে আছে, হাই যে বাচ্চা মৰ্তি ভালে আছে ন? ভালেই, তোমালোকৰ ভালে, বিহু পূৰা মাৰিছা সকলোৱে। তো আজিৰ পৰা আমাৰ ভাওনা ষ্টাৰ্ট, আকৌ মানে মাজতে ভাওনা নাছিলে নহয়, তো আজিৰ পৰা পূৰা ষ্টাৰ্ট ভাওনা। তো আজি আছে হিৰণাক্ষ, তো আজি ভাওনা আছে শিৱসাগৰ খনামুখত। খনামুখখন মানে আপোনাৰ অঞ্চলটোত মানে এডোখৰ যোৰহাটো পৰে, এডোখৰ মানে শিৱসাগৰো পৰে, মানে বৰ্ডাৰ হয়, এনেকুৱা হয় মানে। বোলে এনেই এক্সাম্পলে দিছোঁ, আপুনি বোলে এই দৈৰুমটো আছে আপোনাৰ শিৱসাগৰত, কিটচেন মানে পাকঘৰটো আছে যোৰহাটত, মানে এনেকুৱা মানে সীমা বৰ্ডাৰ এৰিয়া, মানে পূৰা বেয়া অদ্ভুত অঞ্চল, মানে শিৱসাগৰ পৰে যোৰহাটো পৰে, মানে একেঘৰ মানুহতে আপোনাৰ এইটো এইটো ৰুমৰ যোৰহাট, এইটো ৰুম শিৱসাগৰ, বেলেগ জেগা মানে। তো আজি আছে নিহিঙমৰি, গম পালেই, তাৰপাছতহে ওলাইছোঁ, ওলোৱা নাই মানে, ওলামগৈ যাবলৈ। তাৰপাছত আমাৰ পৰশ, আমাৰ গৌৰীসাগৰ পৰশৰ বটবৃক্ষ নাট্যগোষ্ঠী দলৰ ভাওনা, তো নিমন্ত্ৰণ কৰিছে আমাৰ পৰশে, তো তাকে যাবলৈ ওলাইছোঁ। আৰু পৰশে নিজে কখিপুৰ গাইছে, তাৰপাছত আমাৰ বসন্তহঁতৰ আজি গোঁসাই ভাগ, গোঁসাই ভাগ বসন্তহঁতৰ, সিহঁতৰ গোঁসাই ভাগো মানে হাতত মানে পূৰা বৰ ধুনীয়াকৈ কিতাপটো মানে মেকআপটো বৰ বেলেগ আনকমন এটা হয় গোঁসাই ভাগ দেখুৱাম চাব। তো আৰু কোনে কোনে কি শিকাইছে মই ভালকৈ নাজানো, তাত গৈ পেলাইহে গম পামগৈ। তো সেয়াই আৰু, গা চা ধুই ওলাওঁগৈ, আৰু লগততো কোনো নাই যাবলৈ, ঘৰ ওচৰ মানুহ কোনো নাই যাবলৈ, সেইকাৰণে অকলে অকলে যাম, অকলে অকলে শিৱসাগৰ পামগৈ মোৰ মহাকাল লৈ পেলাই। খালি এটাই ভাল লাগে, আপোনালোক লগত থাকিব, মোৰ বেক ছিটত আপোনালোকৰ ছিট বুলি ভাবি ল'ব, মোৰ বাইকৰ বেক ছিটত আপোনালোক সকলো বহি ল'ব, মহাকাল আমি ফালি ফালি গুচি যাম। আমাৰ ঘৰৰ পৰা তালৈ আপোনাৰ নাই কমেও 2.5 ঘণ্টামান লাগি যাব, মই ভাবিছোঁ 6টামানত যাম, 6টা বজাত গ'লে 8টা দেৰি হ'বগৈ, 5টামানত যাম বুলি ভাবিছোঁ। তো সেয়া আৰু, আহক তো বাকী গাটো ধুই লওঁগৈ, আৰু গা চাত ধুই মেলি ওলাই যাওঁ আজি বহুত দিনৰ মূৰত হিৰণাক্ষ গাবলৈ। তো আহক ৰাইজ, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ। ইয়ো পঞ্চৱৰ্তী চাৰে এই আৰু বেগ চেগ লৈ আমি ওলালোঁ শিৱসাগৰলৈ, বেয়া ৰেডি আৰু। এবাৰ চেনেল কিনি লৈ লৈছোঁ, চেনেল এযোৰ লৈ লৈছোঁ, চেনেল পিন্ধিয়ে ভাল, নহ'লে জোতা পিন্ধি যাবলৈ বৰ টেঙা কাৰ হয়। ৰাইজ খিনাইছোঁ নি বাৰু, খিনাইছোঁ নি, খিন খিন লাগিছে নি বাৰু। তো এই আৰু ৰাইজ ওলাইছোঁ, বাকী আজি আকৌ নতুন মানুহ লগ পাম, নতুন বন্ধু বনাম, নতুন ছাবস্ক্ৰাইবাৰ আহিব আমাৰ, নে কি কয় ৰাইজ? তো মানে নতুন নতুন জেগাত গৈ মানে ভাল লাগে ভাওনা কৰিবলৈ গ'লে, কি হয় আপোনাৰ মানে নতুন নতুন মানুহ চিনাকি পোৱা চিনাকি হোৱা হয়, আৰু ছাবস্ক্ৰাইবাৰো পায় দুই এটা, হয় নে কি কয়? তো সেয়া ওলাইছোঁ এতিয়া বৰ্তমান, ক'ত পাই বনামগৈ ঠিক নাই আৰু এতিয়া, ইয়াত মানে কি কয় আমি য'ত ভাওনা পাওঁ খনামুখত, মানে আমাৰ ঘৰৰ পৰা মেপত মানে 2 ঘণ্টা দেখুৱাই দিছে পূৰা, 2 ঘণ্টা 10 মিনিট। তো কিমান টাইম লাগে সেইটোহে নাজানিম আৰু, বাকী সেয়া ওলাইছোঁ, ক'ত পাই বনাম ঠিক নাই, বাকী মোৰ লগত থাকক, নহ'লে অকলে অকলে ভয় লাগে দেই ৰাইজ, লগত থাকিব দেই, চাই থাকক, ক'ত পাই বনাম ঠিক নাই, চাই থাকক। 2000 years later. বাকী ৰাইজ বৰ্তমান মানে আহি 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 টিয়গৰ ফালে দি সোমাই পেলাই আমাৰ পাপু আছে আৰু আমাৰ ভাইটি। পাপু ক'ত পালোহি আমি? চিন্তামণিগড়। চিন্তামণিগড়, তো ৰাইজ পাপুহঁতৰ ঘৰ ইয়াতে খনামুখতে, তো মানে মই ৰাস্তাটো হেৰাই থাকিলে, চব পাপুক মানে মোৰ বাইকখন চিনি পালে, ৰাংগাদা হয় নহয় বোলে, মই বোলো চব মাতিলেহি, তাৰপিছত পাপুৱে এতিয়া ৰাস্তা দেখুৱাই দিছে বৰ্তমান, কোনফালে যাব লাগিব? চিধা চিধি। তো ৰাইজ এতিয়া আমি যাম চিধা চিধি ভাওনা ঘৰ বোলে ওচৰতে, তো মানে পাপুক পোৱাৰ কাৰণে বহুত বহুত ভাল লাগিলে মানে, নহ'লে মই ক'ত ল'লোগৈ ঠিক নাই আৰু। ইয়ো বচ্চা পাৰ্টি, এয়া বচ্চা পাৰ্টি মানুহ দেই। তো ৰাইজে আৰু বৰ্তমান ভাওনা ঘৰ চিধা চিধি, তো একেবাৰে ভাওনা ঘৰ পাই লওঁগৈ চাব আৰু। A few moments later. বাকী পাই গ'লোহি, আহি আহি দেখি জানো নিহিঙমৰি বেনাৰ লাগিছে, আৰু আজি ভাওনা আছে মানুহৰ গৃহস্থঘৰ নহয় জানো, গৃহস্থঘৰ, তো আজি গৃহস্থঘৰতে ভাওনা আছে, এয়া পদূলি, তো বাইকখন ৰাখি লওঁগৈ গৃহস্থঘৰতে, চোতালতে বাচ্ছা হ'বই ভাওনা, তো দেখুৱাম চাব। তো ৰাইজ বৰ্তমান দেখিলে পাইছোঁহি আৰু কিদৰে ডেকৰেশ্যন কৰিছে, মানে আজি গৃহস্থৰ ঘৰ চোতালতে ভাওনা পাতিছে আখন ভাগ প্ৰতিষ্ঠা কৰি, আৰু ৰভা ভাগো ইমান ডাঙৰকৈ দিছে নহয়, দেখিয়ে ভাল লাগিছে, ভাল লাগে আৰু, নতুন নতুন জেগাত গৈ নতুন নতুন মানুহ লগ পাম, মানে কেতিয়াবা বিপদ আপদে সহায় হ'ব নে কি কয়, সেয়াই আৰু, মানুহৰনো আৰু কি লাগে তাতকৈ। তো দেখিছেই আজি টীম হৈছে বটবৃক্ষ নাট্যগোষ্ঠী দল গৌৰীসাগৰ, আৰু আজি ভাওনা হৈছে খনামুখ টিপমূৰীয়া গাঁৱত, তো আজি চাউণ্ড আছে আমাৰ ত্ৰিশূল, ত্ৰিশূল চাউণ্ড, আৰু ত্ৰিশূলৰ চাউণ্ড মানে জুই চাউণ্ড দিয়ে, জুই জুই, মানে মই ভাল পাওঁ সিহঁতৰ চাউণ্ডত মানে ভাওনা গাই, মানে ভাল লাগে আৰু, ভালটো ভাল বুলি ক'ব লাগিব দেই ৰাইজ। তো সেই আৰু সকলোখিনি পাইছে এজন দুজনকৈ, মই অলপ সোনকালে পালোহি লিখিয়াহে লাগিছে, কাকো দেখাই নাই দেখোন। Come on, come on, come on.
ৰাইজ বৰ্তমান দেখিছে বোলে মেকআপ চলি আছে। আমাৰ আজি নাৰদ আছে ববুল্য, বহুত দিনৰ মই লগ পাইছোঁ। ৰঙালী বিহু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোলৈ। আজি আকৌ পুনৰবাৰ বটবৃক্ষৰ লগত ভাওনা প্ৰদৰ্শন কৰিবলৈ আহিছোঁ, আপোনালোকে আশীৰ্বাদ কৰিব, ভাল হ'ব, টিম যেন জয়যুক্ত হওঁ। বিহুৰ মাজত আকৌ আমাৰ ভাওনাও চলি যায় নহয়, নে কি কৰে? বাকী বিহু মাৰিলে ন, বিহু এখন দুখন মৰা হ'ল গাঁৱতে আৰু। এতিয়া ভাওনা কৰিব না, বিহুলৈ মনত পৰিছে। হয় হয়, দেখিছে সকলো মেকআপ চেকআপ চলি আছে, টিমৰ মানুহ সকলোখিনি পাইছেহি। বাকী আমাৰ ৰাকেশ ভাইটি আছে, হা আজি কি কৰিবা? আজি মুখা চলাম। কোন ভাগ? অজগৰটো হাতীটো আৰু। অ, তুমি আজি অজগৰ চলাবা নেকি? অজগৰ হাতী, মজা মজা। নামটো কি হেমচন্দ্ৰ? উপযুক্ত প্ৰাৰ্থী যদি আছে চাই লওক। আমাৰ শিৱসাগৰ তিনিখন গাল থকা মানুহ, এখন ভাগ্য বাকী আমাৰ অংকুৰ ভাই আছে, আজি দুহাৰ পৰিচালনা আমাৰ অংকুৰ ভাই। বাকী আমাৰ এইটো আছে পোৱালি দেৱজিৎ, আজি চাউণ্ড আমাৰ দেৱজিতহঁতৰ বেচটো খুলিবা ভাইটি, বেচটো খুলিবা, ৰিভাৰ্ভটো লাগিব আৰু হাঁহিকেইটাত মানে ইক'টো লাগিব সেইটো মেইন। ত' এইফালে ৰেডি হৈছে নেকি যোৱা? গান বান গোৱাকৈ কি কৰি আছা? চচমা পিন্ধি গাবা নেকি? আজি তুমি পিন্ধি ল'বলৈ কৈছা? পিন্ধা পিন্ধ। ৰাইজ মানে কি হয়, প্ৰব্লেম নাই, চকুৱে নেদেখে ৰাইজ, ত' ডেকা বয়সতে ল'ৰাটো ইমান ধুনীয়া ল'ৰা, ডেকা বয়সতে অন্ধ হৈ গ'ল, বৰ বেয়া হৈছে কথাটো। ত' দেখিছে সকলোখিনি বহি আছে। আজি কিবা আছেনে ভাগত? কোন ভাগ ক'ব নোৱাৰিব দা? হে ত' বাকী আমাৰ এইফালে মহাকাল, হে কালৰো কাল বোলে, আজি তুমি মহাকাল বোলে, আমাৰ কখিবোৰ পলাশ পূৰা ৰেডি, মদি দেখা তাৰ টেটু দেখা, হে সেইটো ৰাইজ ভাওনা কৰিবলৈকে বনাইছোঁ টেটু, হয় নাই? ভাতৰ ভাতো নামাই বোলে, টেটুহে মাৰে বোলে। ত' দেখিছোঁ সকলো মেকআপ চলি আছে, আমাৰ বাচ্চা পাৰ্টি, বাচ্চা পাৰ্টি এই আৰু সকলোখিনি আছো দেখিছোঁ, বাকী চাব। ঐ আৰু ৰাইজ বৰ্তমান পাইছোঁহি, গম পালে, খনামুখত ভাওনা, খনামুখ টিপমূয়া গাঁৱত। ত' বাকী সকলোৰে মেকআপ চেকআপ চলি আছে, আমাৰো হ'ব টাইম আছে। বাকী দেখিলে আজি গৃহস্থ চোতালতে ভাওনা পাতিছে আসন প্ৰতিষ্ঠা কৰি, ত' তেনেকৈ যিমান পাৰোঁ জীৱ দেখুৱাবলৈ চেষ্টা কৰি থাকিম। হা বাচ্চা বাৰ দেই আৰু চাই থাকিম। ত' ৰাইজ ইতিমধ্যে মেকআপো আৰম্ভ হ'ল, এয়া পৰশৰ মেকআপ চলি আছে কখিপু। আজি পৰশেই মোক নিমন্ত্ৰণ কৰিছে পৰশহঁতৰ টিমতে ভাওনা কৰিবলৈ, হিৰণাক্ষ। ত' সেই আৰু চাব। আজি ভাওনা হৈছে আমাৰ সুমিতদাতৰ বৰ্তাকৰ ঘৰত, সুমিত শইকীয়া অফিচিয়েল বুলি ইউটিউব চেনেল আপোনালোকে সকলোৱে পাইছে চাগে। ত' বহুত আমাৰ কমলা গগৈ ছাৰৰ লগতো ঘূৰি ফুৰে, আপোনাৰ অনুপম বিটুপা চেনেলটো কাম কৰি থাকে, নিজৰো চেনেল আছে সুমিত শইকীয়া, বহুত পপুলাৰ চেনেল হয়। ত' তেওঁলোকৰ আজি ঘৰতে ভাওনা কৰিবলৈ আহিছোঁ, ত' কেনেকুৱা লাগিছে সুমিতদা? কি ক'ম, বহুত ভাল লাগিছে, মোৰ নিজৰ দদাই ঘৰ ভাওনা। আৰু দদাই ঘৰ ভাওনাত আমি সদায় আমি মানে কি লোকেল, মানে কি আমি লোকেল পৃথিৱীৰ মানুহ, আৰু লোকেল আমি মানুহবোৰে লোকেল টাইপ, কিন্তু আজি ৰাংগাক লগ পাইছোঁ, বহুত ভাল লাগিছে। আৰু সকলোখিনি আজি ভাওনা সুন্দৰ কৰিব, আৰু মই চেষ্টা কৰিম, ভিডিঅ'টো মই কৰি ৰাখিম, আপোনালোকে ভিডিঅ'টো চাবলৈ পাব। আৰু মই আজি নথৈ আনন্দিত হৈছোঁ এই শিল্পী সমাজখন, মই বিশেষকৈ ৰাংগাক একদম আজি প্ৰথম লগ পাইছোঁ, তেখেতৰ ভিডিঅ' চাওঁ আৰু তেখেতৰ চেনেলটো সাবস্ক্রাইব কৰিব, লাইক কৰিব, সকলোৱে মৰম জনাব। তো ৰাইজ আজি যোনখন ভাওনা হ'ব গোটেই ভাওনাখন সুমিতা চেনেলত পাব, মই লিংক দি দিম, আপোনালোকে চাই ল'ব। তো ৰাইজ বাকী আমাৰ এইফালে আমাৰ বৰ্তাও আছে, জুই বুলি ক'ব নালাগে। তো আমাৰ বৰ্তাহঁত আছে, আজি নাম চাম দিনৰ কাম হৈ গ'ল ভালকৈ ন? দিনৰ নাম সুন্দৰকৈ হৈ গৈছে, অঁ যিহেতু মোৰ ভতিজা ল'ৰাটাই নিজৰ কন্যা ছোৱালী অসচতাৰ কাৰণে আজি এই কাৰ্যসূচী ভাগ যে আমাৰ ৰূপৰিমুখৰ পৰা আমন্ত্ৰণ জনাই আমি ভাওনা ভাগ কৰিবলৈ লৈছে। দিনত ভকতে কাৰ্যসূচী বৰ সুন্দৰকৈ হৈ গ'ল, আৰু এতিয়াও আশা ৰাখিছোঁ পিছৰ কাৰ্যসূচীও সুন্দৰকৈ হ'ব। ইতিমধ্যে মোৰ ভতিজা আমাৰ সুমিত শইকীয়াই জনাইছে আপোনাৰ নামটো, অৱশ্যে ইউটিউবত পাইছোঁ, ভাওনা চাইছোঁ, আমাৰ নামে চামে আনকালে পোৱা নাছিলোঁ, আজি পাই
বহুত ভাল লাগিছে, ধন্যবাদ জনাইছো, ভৱিষ্যতেও আকৌ এনেকে লগ পাম বুলি আশা ৰাখিছো। ঠিক আছে ঠিক আছে, বাকী ভাওনা চাব ভালকে বহি পেলাই, চোৱাই নহয় ভকতক শুশ্ৰূষা কৰিবৰ কাৰণে এনেধৰণে আজি তিনিদিনমানৰ পৰা ঘৰৰ কাম বন বাদেই দিছো। থেংক ইউ থেংক ইউ দিয়ক। তো বাকী আমাৰ সুমিতা ভাইটি হয়, সুমিতা ভাইটি আছে আৰু সুমিতাৰ লগতে চেনেলত কাম কৰি থাকে ভাইটি, ভাইটি নামটো কি আছিলে? সমীৰণ শইকীয়া। সমীৰণ শইকীয়া, আজি মানে আমাৰ নিজৰ ঘৰলৈ বুলি ক'ব পাৰি, নিজৰ ঘৰলৈ ৰাংগাদা আহিছে, ভাল লাগিছে, পাই থাকোঁ ভিডিঅ' চাই থাকোঁ আমি, ৰাংগাদাক সকলোৱে মৰম কৰে, আমাৰ বহুতখিনি মানে ৰাইজে ৰাংগাদাৰ চেনেল চাই থাকে, অসমৰ ৰাইজে চিনি পায়, মোৰ ল'ৰালৈকে চিনি পায়, আৰু চেনেলৰ মানে ভিডিঅ' ভাল লাগে লাগে আৰু তেখেতৰ বিশেষকৈ অভিনয় ভাল লাগে, সেইকাৰণে সকলোৱে। বাকী আমাৰ এই দৰিয়া এটা দাড়ি দিছে, দাড়ি দাড়ি মেইন দাড়ি বনাবাই নেকি, নক্ষত্ৰ হয়নে? বাকী আমাৰ এইফালে চুলি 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 মেইন, এইফালে দাড়ি মেইন, এইফালে চুলি মেইন, ৰাইজ বাকী দেখিছে আমি সকলোবোৰ আছোঁ আৰু এনেকৈ ডেমলা ধুমলি কৰি পেলাই। বাকী আমাৰ এইফালে মেকআপ চেকআপ আজৰি ন, কেলেই মানুহ কেলে মেকআপ মাৰিলে ৰাইজে ক'লে ন? তো ৰাইজে আৰু সকলোকে লগ পাইছোঁ, ভাল লাগিছে, যিমান পায় দেখিছে সকলে লগ পালো, এনেকৈ ভাল লাগিছে, সকলোকে লগ পায়, ধৰি লওক দূৰ দূৰ জনে দূৰণি জেগালৈ আহি থকা হয়, সকলোকে এনেকৈ চিনাকি নতুন মানে নতুনকৈ চিনাকি হ'বলৈ চাওঁ, সুবিধা পাওঁ মানুহৰ লগত, ভাল লাগে তেনেকৈ। এতিয়া আমাৰ মেকআপ চেকআপ হ'ব, দেখুৱাম চাব। A few moments later. বতা বতা ধুমুহা দেই, পুৰা বৰষুণ দেখিছে নহয়, তামাম বৰষুণ, আমাৰ ভায়া আহি গ'ল, আজি ভায়া হাতে মেকআপটো মাৰি লওঁ আৰু, তুমি বৰষুণ লৈ আনিলা নহয় লগত, দৰাই তামাম বতা ধুমুৱা দিছোঁ, তামাম বতা মানে বৰষুণ তামাম, মই মেকআপটো মাৰি লওঁ মানে বৰষুণ কেতিয়াই ঠিক নাই, আজি বতৰ বৰ বেয়া কৰিলে আৰু। দৰাই বাকী আৰু মেকআপ হৈ গ'ল, এতিয়া ভাওনা ল'ব লাগে, আমাৰ সুমিত সুমিতৰ ল'ৰা হয়, ইও আমাৰ চেনেল চাই থাকে, বাচ্চা পাৰ্টি আৰু নিজেও এই ভাওনা কৰি থাকে, এবাৰ কি গাইছা? অঁ দুমন্ত, এবাৰ বিপদ আমোদত দুমন্ত গাইছে, বাকী আমাৰ ভাই আছে ল'ৰাই, যেতিয়া ড্ৰেছ চেছ পিন্ধোগৈ আৰু চাই থাকিব। তো বাকী ৰাইজ সকলোৱে ড্ৰেছ পিন্ধি আজৰি, আমাৰ পৰশ কশীপুৰ, কশীপুৰ ড্ৰেছ মেকআপ ৰেডি, কেনেকুৱা লাগিছে মেকআপ আৰু মুকুটটো ড্ৰেছযোৰ কমেণ্ট এটা কৰি জনাব দেই। তো এই আৰু সকলোখিনি ৰেডি হৈছে, ময়ো ৰেডি হ'লোঁ, তাৰপাছত বাকী আমাৰ আছে এইফালে মহাকাল, মহাকাল কাল আৰু কাল বোলে আজি হেনো মহাকাল, তো আমাৰ মহাকাল ৰেডি, মহাকালৰ পেট দেখিছেনে বেয়া, পেটোৱা মহাকাল আমাৰ, তো এই আৰু সকলোখিনি ওলাইছে চাই থাকিব। আমাৰ বৰা গোহাঁই চলাবৰ ভায়া আছে, আজি নিসিংহ গোহাঁই বৰা গোহাঁই দুইভাগ, আজি দায়িত্ব তোমাৰেই, আজি গোটেই মানে পৃথিৱীৰ দায়িত্ব লৈ আহিছা মানে, আৰু ৰাকেশ তই এটা ভিডিঅ' বনাবি আমাৰ যুদ্ধখনত দেই, পাহৰি নাযাবি, আকৌ ৰাইজক ভিডিঅ'ত দিব লাগিব, যদি ৰাইজ সি যদি ভিডিঅ'টো বনাই নিদিয়ে আপুনি ৰাকেশৰ নামত দম দিব ৰাইজ ইয়াক, তো সকলো ওলাই ৰেডি দেখিছে। এয়া দেৱেন্দ্ৰ,
সৰগৰ ৰজা ইন্দ্ৰ একদম ধুনীয়া বগা শংকৰদেৱৰ ল'ৰা ইন্দ্ৰ আজি মজা লাগিব একেলগে ছেকেণ্ড টাইম যুদ্ধ যাই পেলাম দুইটাই কি কোৱা ত' বাকী আমাৰ এইফালে দেৱগণ কে নম্বৰজন পৱন আই পৱন দেৱতা আজি পৱন দেৱতাই আমাৰ ভাইয়ে লৈছে দেখিছে একেলগে দুই নম্বৰ ত' সকলো মেকআপ চলি আছে কি হৈছে মোকো পিন্ধিব লাগে আকৌ ওলাব হ'ল পিন্ধক পিন্ধক ত' দেখিছে সকলোখিনি ওলাই ৰেডি বাকী আমাৰ বাচ্চা বাৰু দেই তহঁতৰ ওলাব হ'ল নহয় এ ভালকৈ কৰিবা দেই মজা বাকী আমাৰ আছে ভায়া কি হৈছে তই কিন্তু মুচ কোচা ভাল বনাইছ দেই যি পইচা থাকে থেংক ইউ বাকী আমাৰ দৈত্য মাতা দিতি মেকআপ ৰেডি বৰক বাই আছে কক্ষিপু মই হিৰণাক্ষ গম পালে আজি একেলগে ছেকেণ্ড বাৰ ত' এতিয়া ওলামগৈ আৰু দুইটা আশীৰ্বাদ কৰিব আৰু সুমিতা ভিডিঅ' বনাই আছে সুমিত চকীয়া অফিচিয়েলত গোটেইখিনি ভাওনাৰ ভিডিঅ' পাই যাব আৰু ময়ো বনাবলৈ চেষ্টা কৰিম যদি পাৰোঁ মোৰ চেনেলত দিবলৈ চেষ্টা কৰিম চাই থাকিব বাকী এতিয়া ওলামগৈ আৰু বাকী আশীৰ্বাদ কৰিব যাতে ভাল হয় আৰু বাকী ইনষ্টাগ্ৰামত তলত আছে ফ'ল' এটা কৰি দিব নিজৰে ঘৰে ককাই ভাই মানুহ নে কি কয় চাই থাকিব ভাওনা শেষ ৰাইজ আমাৰ ছেক্ৰেটৰী ছেক্ৰেটৰী মুজ দেখিছে নাই ৰাইজ মুজ কোচা পকাই দেখুৱাই দিয়ক মুছেই বেলেগ আজি মানে দায়িত্বত আছে যে ভাওনা গোৱাই নাই সেইকাৰণে ত' মোৰ আকৌ শেষ হ'ল আৰু বাকী এতিয়া আমি লেকচাৰ মাৰি বহি আছোঁ বাকী ভাওনা ভিডিঅ' আমাৰ সুমিতা বনাই আছে তাৰ চাইডত পাব বাকী আমাৰ প্ৰহ্লাদ ওলাইছে আৰু দেখুৱাম ৰ'ব আজি আমাৰ ভাওনা গৃহস্থই চব ভণ্টি গাটো বেয়া সেইকাৰণে ভাওনা ভাগ আগবঢ়ালে বাকী ভাওনা কেনেকুৱা পালে ভাওনা কেনেকুৱা পালে ভাল হৈছে ন তাকে আৰু কি আশীৰ্বাদ কৰিছোঁ ভাল হওক যাতে আৰু এ ঘাটক ৰেডি ঘাটকৰ চকু এটা নাই দেই পিছত কৃষ্ণ কৃষ্ণ কণ্ঠে চকু খোল খাব ৰাইজ আমাৰ পল্লাৰ ৰেডি পূৰা ওলাবাগে আৰু ভালকৈ ওলাবা তাৰপিছত আমাৰ পল্লাৰৰ লগৰীয়া এ ডাবুল ডাবুল পাৰ্ট গাইছে চাৰিদ গাই আকৌ লগৰীয়া বাচ্চা পাৰ্টি ৰাইজ দেখিছে সকলোখিনি ওলাইছে আমাৰ ইন্দ্ৰ শেষ হ'ল আজৰি আৰু মজা মজা হা ভাল লাগিলে থেংক ইউ দেই বাকী আমাৰ মাষ্টৰজী ছাৰজী ওলাইছে দৰমহা স্কুলত পাইছেনে নাই পোৱা কষিব দৰমহা দিয়া নাই তো আমাৰ মাষ্টৰ এজন এজন ছাৰজী দৰমহা আপোনাৰো নাই পোৱা চাগে দৰমহা চমা দিয়ে নে কষিপুৱে কষিপুৱে দৰমহা চমা দিয়ে নে দিয়ে ন আপোনাক দিয়ে এজনহে এজনহে পোৱা নাই মানে কষিপুৰ সেই নকৰ ডাইৰেক্ট মাষ্টৰ গুচি আহিলে মজা মজা ৰাই দেখিছে সকলোখিনি ওলাই আছে বাকী ভাওনা চলি আছে এইফালে কৃষ্ণ ত' ৰাইজ এয়া আমাৰ ভগৱান বিষ্ণুৰ অৱতাৰ নৰসিংহ অৱতাৰ ওলাবলৈ আমাৰ ভাই ৰেডি হৈছে আৰু এইভাগ অৱতাৰ মানে বহুত মানে জয়াল হয় মানে মোৰ যে বেলেগ ভয় লাগে যেতিয়া নিসিংহ খাই ওলাই নহয় মোৰ মানে হাত ভৰি কঁপি যায় মানে বেয়া একদম বহু বেলেগ কিবা লাগি যায় মানে ফিলটো ত' আৰু গোঁসাই ওলাবলৈ আমাৰ ভাই ৰেডি হৈছে আৰু গোঁসাই এনেকৈ সকলোৱে ওলাব নোৱাৰে বহুত মানি চলিব লাগে বহুত ক্ষেত্ৰত মানে বহুতখিনি ত্যাগো কৰিব লাগে সেইখিনি ভাওনা কৰাখিনিয়ে গম পায় কিমান কষ্ট হয় ত' বাকী দেখিছে এইফালে আমাৰ গোঁসাই ৰেডি গোঁসাই এইফালে হাতত আপোনাৰ নখ চখ লগাই ৰেডি নৰসিংহ ত' সেয়া আৰু যিমান পৰে যি পৰা আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ আৰু গোঁসাই ভাগৰ লাষ্টৰ যুদ্ধখনো দিম চাই থাকিব।
তো ৰাইজ বৰ্তমান আমাৰ গোঁসাই ওলাবলৈ সাজু হৈছে। এইফালে এতিয়া কক্ষীপুৰ স্তম্ভ ভাঙিব, এইফালে দেখিছে ভাওনা চলি আছে, স্তম্ভ ভাঙিব, গোঁসাই এইফালৰ পৰা ওলাই যাব। যিমান পাৰো আপোনালোকক ভিতৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কৃষ্ণ বুলি সেৱা এটা কৰি ল'ব দেই ৰাইজ। তো ৰাইজ ভাওনা বৰ্তমান শেষ হৈছে দেখিছে, আমিও এতিয়া ভিডিঅ' সামৰিম। সকলোৱে গোঁসাই চৰণত সেৱা এটা কৰি ল'ব যাতে সকলোৰে মংগল হওক, সকলোৰে ভাল হওক। আৰু মোৰ চেনেলটো আপোনালোকে শ্বেয়াৰ কৰি দিব, ভিডিঅ'টো যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰি থ'ব। বাই বাই।